Hello friends, welcome back to my channel Ariful Islam. আজি আমি ডিসকাশন কৰিম যে এজন সাধাৰণ ল'ৰা যি নিজৰ গ্ৰেজুৱেটটো কমপ্লিট নকৰিলে তাৰ পৰা আজি ভাৰতৰ সকলোতকৈ ধনী মানুহ নিজকে এস্টাব্লিশ কৰিলে হয় আমি গৌতম আদানিৰ কথা কৈছো মিস্টাৰ গৌতম আদানিৰ বিষয়ে আমি অকমান বিস্তৃতভাৱে জানিবলৈ চেষ্টা কৰিম এই ভিডিঅ'ত তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব ভিডিঅ'টো সম্পূৰ্ণ চাওক বলক আমি ভিডিঅ'টো আৰম্ভ কৰো ফৰ্বছৰ মতে 2022 ফেব্ৰুৱাৰী মাহত গৌতম আদানিক ইণ্ডিয়াৰ আটাইতকৈ ধনী মানুহ হিচাপে তেওঁক লিষ্টিং কৰিলে য'ত মুকেশ আম্বানীক তেওঁক ক্ৰছ কৰি পেলাই আজি গৌতম আদানি ভাৰতৰ সকলোতকৈ ধনী মানুহ হৈ গ'ল গৌতম আদানিয়ে কেনেকৈ এটা সাম্ৰাজ্য গঢ়ি তুলিলে মই তাৰ এটা আভাস আপোনালোকৰ আগত মই দিব ওলাইছোঁ য'ৰ পৰা আপোনালোকে শিকিব পাৰিব যে চেষ্টাৰ অসাধ্য একো নাই 1998 গৌতম আদানি নিজৰ বিকমটো কমপ্লিট নকৰিলে ছেকেণ্ড ইয়াৰ বিকমৰ পৰা তেওঁ বিকমটো এৰি পেলাই তেওঁ মুম্বাইলৈ গুচি গ'ল মুম্বাইত গৈ পেলাই তেওঁ কিছুমান হীৰাৰ এক্সপৰ্ট ইম্পৰ্ট দোকানত কাম কৰিবলৈ ষ্টাৰ্ট কৰিলে 1988 শেষৰ ফালে গৌতম আদানিয়ে আদানি এক্সপৰ্ট বুলি কোম্পানী এটা ষ্টাৰ্ট কৰিলে য'ত তেওঁ পাৰ্ল আৰু ফাৰ্টিলাইজাৰৰ এক্সপৰ্ট বিজনেছটো তেওঁ ষ্টাৰ্ট কৰিলে 1993 গুজৰাট গভৰ্ণমেণ্টে মুন্দ্ৰা পৰ্টটোত প্ৰাইভেট ইনভেষ্টমেণ্টৰ কাৰণে টেণ্ডাৰ দিলে আৰু 1995ত গৌতম আদানিয়ে সেই টেণ্ডাৰটো কেপচাৰ কৰিলে মিন্স টেণ্ডাৰটো তেওঁ লৈ ল'লে তাৰপিছত 1996ত তেওঁ আদানি পাৱাৰ ষ্টাৰ্ট কৰিলে 1999ত তেওঁ কোল ট্ৰেডিঙৰ বিজনেছটো ষ্টাৰ্ট কৰিলে তেতিয়ালৈকে আদানিয়ে নিজৰ এটা ডাঙৰ সাম্ৰাজ্য গঢ়লৈ উঠাবলৈ সক্ষম হৈছিলে 2000ত তেওঁ ইডিবল অইল ৰিফাইনিঙৰ ছেক্টৰটোত নিজকে এণ্ট্ৰি কৰিলে য'ত আদানি উইলমাৰৰ জন্ম হ'লে যিটো আদানি উইলমাৰৰ কথা আমি সকলোৱে জানো য'ত ইডিবল অইল ৰিফাইন অইল ফৰ্চুন যিটো বহুত ডাঙৰ ব্ৰেণ্ড হয় তাত ফৰ্চুন অইলটো এটা আদানি উইলমাৰৰ এটা ব্ৰেণ্ড হয় 2005ত তেওঁ আদানি গেছ ষ্টাৰ্ট কৰিলে 2006ত তেওঁ আদানি ট্ৰান্সমিশ্যন ষ্টাৰ্ট কৰিলে আৰু 2015ত তেওঁ গ্ৰীণ এনাৰ্জি ছেক্টৰত তেওঁ নিজৰ সাম্ৰাজ্য বিস্তাৰ কৰিলে গ্ৰীণ এনাৰ্জিটো আমি সকলোৱে জানো এতিয়া আমাৰ ইভি হ'বলৈ গৈ আছে ইলেক্ট্ৰিক ভেহিকেল য'ত আদানিয়ে নিজৰ ফ'কাছটো কমপ্লিটলি লাহে লাহে ইভি ছেক্টৰৰ ফালে তেওঁ ডাইভাৰ্চিফাই কৰি আছে তো এনেকুৱাকৈ আদানিয়ে এটা বিশাল সাম্ৰাজ্য ষ্টেপ বাই ষ্টেপ কৰি পেলাই বিশাল সাম্ৰাজ্য এটা গঢ়ি উঠালে তো ইয়াতে গোটেইকেইটা কোম্পানীৰ 7টা কোম্পানী আমাৰ শ্বেয়াৰ মাৰ্কেটত তেওঁ লিষ্টিং কৰালে এই 7টা কোম্পানী হ'ল 1 নম্বৰ আদানি এণ্টাৰপ্ৰাইজ লিমিটেড 2 নম্বৰ আদানি পাৱাৰ লিমিটেড 3 নম্বৰ আদানি গ্ৰীণ এনাৰ্জি লিমিটেড 4 নম্বৰ আদানি টোটেল গেছ লিমিটেড 5 নম্বৰ আদানি ট্ৰান্সমিশ্যন লিমিটেড 6 নম্বৰ আদানি পোৰ্ট লিমিটেড আৰু 7 নম্বৰ আদানি উইলমাৰ লিমিটেড তো এতিয়া আদানি নিজৰ এতিয়া বিশাল সাম্ৰাজ্যটো গঢ় লৈ উঠিলে আৰু লাষ্ট 2 বছৰ বা 3 বছৰৰ পৰা কি হৈছিলে আদানি যিবিলাক শ্বেয়াৰ ষ্টক আছিলে শ্বেয়াৰ প্ৰাইচবিলাকত বহুত মুভমেণ্ট দেখা গৈছিলে মিন্স তেওঁৰ শ্বেয়াৰ প্ৰাইচ বহুত হাই হৈছিলে কিছুমান কোম্পানীৰ তেওঁৰ শ্বেয়াৰ প্ৰাইচ 30% 40% 70% আদানি উইলমাৰৰ 100+ ইনক্ৰিজ দেখা গৈছিলে শ্বেয়াৰ প্ৰাইচত যিবিলাকে আদানিৰ যিটো সম্পত্তি আছিলে সম্পত্তিটো বিশাল কৰাত বহুত অৰিহণা যোগালে আৰু 8 ফেব্ৰুৱাৰী 2022ত ফৰ্বছে ডিক্লেৰেশ্যন কৰিলে যে আদানি ইণ্ডিয়াৰ ভিতৰত আটাইতকৈ ধনী মানুহ হিচাপে যি মুকেশ আম্বানীক ক্ৰছ কৰি পেলাই ইণ্ডিয়াৰ আটাইতকৈ ধনী মানুহ হিচাপে পৰিগণিত হ'ল তো এইটোৱে হ'ল যে আদানিৰ এটা সাম্ৰাজ্যৰ এটা ব্ৰিফ ডিছকাশ্যন মই আপোনালোকক ইয়াতে কৈছোঁ যে এজন সাধাৰণ ল'ৰাৰ পৰা তেওঁ এটা বিশাল সাম্ৰাজ্য কেনেকৈ গঢ়িব পাৰিলে আৰু তাৰ পৰা তেওঁ আজি ইণ্ডিয়াৰ নম্বৰ 1 ধনী মানুহ ৰূপে ৰূপান্তৰিত নিজকে কৰিব পাৰিলে তো ভিডিঅ' কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত মোক জনাব আৰু যদি ভাল লাগিছে সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক আৰু এনেকুৱা নতুন টপিক লৈ পেলাই মই আপোনালোকৰ মাজত আকৌ আহি আছোঁ আজিৰ কাৰণে বাই বাই